আজি মই ক'ব ওলাইছোঁ এবিধ ঘৰচিৰিকাৰে প্ৰজাতিৰ কথা। সেইটো ইংৰাজী নামটো হ'ল ট্ৰী স্পেৰো, কিন্তু সংশোধন ঘটাই কৰিছে ইউৰেছিয়ান ট্ৰী স্পেৰো। ইউৰেছিয়ান ট্ৰী স্পেৰো বুলি কওঁতে ইউৰোপ মহাদেশ আৰু এছিয়া মহাদেশত পোৱা যায় বাবে এই নামটো ৰখা হৈছে। আচলতে এইবিধ ঘৰচিৰিকাৰ লগত সমভাগী হৈ হাবিয়ে বননিয়ে ঘৰে দুৱাৰে ঘূৰি ফুৰা চৰাই। আৰু আমাৰ ঘৰচিৰিকাতকৈ ইহঁতৰ ৰংটো অকণমান ডাঠ। আমাৰ ঘৰচিৰিকাৰ পিতৃপক্ষীৰ যিটো দেহৰ ৰং, সেই ৰংটোৰ লগত একেবাৰে খালি ইহঁতৰ ৰংখিনি গাঢ়। আৰু মাতৃপক্ষীজনীৰো পিঠিৰ যিখিনি মুগা আছে, মুগাখিনি অলপ গাঢ়, আৰু তলফালটো গোটেই একে মুগা বগা পৰিৱেশ থকা। এই চৰাইবিধ যেনেকৈ ঘনচিৰিকাক বা ঘৰচিৰিকাক এটা বিশ্বজনীনতা দিব পাৰিছে, ঠিক তেনেদৰে এই চৰাইবিধেও প্ৰায় বিশ্বজনীনতা লাভ কৰাৰ নিচিনাই হৈছে। আৰু ইহঁতৰ প্ৰতিও, ইহঁতৰ বংশবৃদ্ধিৰ প্ৰতি মানুহৰ বহুতো মৰম বাঢ়িছে। 1870 চনত এইবিধ চৰাইক পৃথিৱীৰ বিভিন্ন প্ৰান্তলৈ নি বংশবৃদ্ধিত গুৰুত্ব দিয়া হৈছিল। আৰু সেই গুৰুত্বৰ যিটো প্ৰভাৱ পৰি পেলাই ইহঁতে ইউৰোপৰ পৰা নি আমেৰিকা, উত্তৰ আমেৰিকা, মধ্য আমেৰিকা, অষ্ট্ৰেলিয়া, নিউজিলেণ্ড আৰু সৰু সুৰা যিবিলাক অষ্ট্ৰেলিয়াৰ ওচৰ পাজৰৰ কাষ পাজৰৰ নিউজিলেণ্ডৰ কাষ পাজৰৰ যিবিলাক সৰু সুৰা দ্বীপ, সেইবিলাকতে বংশবৃদ্ধি কৰিবলৈ সক্ষম হৈছে। আৰু এই চৰাইবিধৰো আমাৰ ঘৰচিৰিকাত সামান্য চুটি যদিও 14 চেণ্টিমিটাৰ আৰু 6 ইঞ্চিতকৈ সামান্য চুটি, গতিকে প্ৰায় একে আৰু। গতিকে আৰু বংশবৃদ্ধিৰ প্ৰক্ৰিয়াটো আমাৰ ইয়াতে বসন্তকালৰ পৰাই বংশবৃদ্ধি আৰম্ভ কৰে। আৰু ইহঁতৰ কণীৰ সংখ্যা 5টা 6টা, আৰু কণীৰ ৰংটো বগা নহয়, বগাত ক'লা কজলাৰ সংমিশ্ৰণ থকা এটা ৰং। আৰু এই ইহঁতে ঘাঁহ বন কচাই বা গছৰ ফলঙত বা অন্যান্য লোকহাৰ ভাগত ঘাঁহ বন আৰু শিপা, তুলা, পাখি আদি সংগ্ৰহ কৰি বাঁহটো সাজি কণী পাৰে। আৰু কণীত মাতৃপক্ষীয়ে উম লয়, পিতৃপক্ষীয়ে খাদ্য যোগান ধৰি থাকে। আৰু 14 দিন উম লয়, 14-15 দিনৰ পিছত পোৱালি জগা আৰম্ভ হয়। আৰু অতি কম সময়ৰ ভিতৰতে এমাহ বা 1.5 মাহৰ ভিতৰতে সিহঁতে উৰিব পৰা হয়। আৰু শস্যৰ বীজ, ধান, মাহ, অন্যান্য ঘাঁহৰ গুটি, আলি ঘাঁহৰ গুটি, এইবিলাক সিহঁতে হাউলি এই ঘৰচিৰিকাৰ দৰে খাই ফুৰে। আৰু এটা কথা কি, যিটো ব্ৰিডিং টাইম, সিহঁতৰ ব্ৰিডিং টাইমটো প্ৰায় সময়তে দেখা যায়। আৰু আমাৰ ঘৰচিৰিকাৰ লগতে হাবিবনবিলাকক লগ লাগি ফুৰা দেখা যায়। আৰু এই প্ৰজননকালীন সময়ত কিছুমান সৰু সৰু জীৱ, যেনে শাক পাচলিৰ যিবিলাক উদ্ভৱ হয় আৰু হাবি বননিৰ মাজত যিবিলাক উদ্ভৱ হয়, এইটো পোকটোৰ নামটো হ'ল কচলাই বুলি কয়। কচলাই জাতীয় খাদ্যটো খায়।
আৰু সেই খাদ্যটো খালে কি হয় মানে ইহঁতৰ মানে পোৱালিবিলাক বৃদ্ধিত বহুত সহায় হয়। সেইকাৰণে পোৱালিক কিনি পেলাই সেইটো খাদ্য খুৱায়। আৰু তাৰ উপৰি ধান খোৱাৰ উপৰি আৰু অন্যান্য খাদ্যৰ উপৰি ভাৰ্টেব্ৰেটছবিলাকো খায়, যিবিলাক মানে থলজ মানে পতন লেটা মঠ এইবিলাকো খায়। আৰু এটা কথা কি ইহঁতৰ এতিয়া IUCN-ৰ তথ্য মতে IUCN-ৰ ইণ্টাৰনেশ্যনেল ইউনিয়ন ফৰ নেচাৰ কনজাৰ্ভেশ্যন সিহঁতৰ তেখেতসকলৰ তথ্য অনুসৰি 2017 চনৰ পৰা ইহঁতৰ নামটো সংকটাপন্ন প্ৰাণীৰ তালিকাভুক্ত কৰিছে। আমাৰ মানুহে পৰিৱেশৰ সংকটন থকাৰ কাৰণে এইবিলাক চৰাইও আজিকালি অলপ হ'লেও স্থিতিটো দুৰ্বল হৈ গ'ল আৰু থকা ঠাইৰ বহুত অভাৱ হৈ যোৱাৰ কাৰণে সংকটাপন্ন স্থিতিত ৰেড লিষ্টত থ্ৰেটেন স্পেচিছ তালিকাত অন্তৰ্ভুক্ত হৈছে 2017 চনত। গতিকে এইটো বেছিদিন হোৱা নাই। আৰু ইয়াৰ মানে এই নামটোক লৈ বহু কথা আছিলে। ট্ৰি স্পেৰো বুলি কোৱা কাৰণে আমাৰ পক্ষীৰ যিটো নমেনক্লেচাৰ ছ'চাইটি হৈছিলে ইউনিভাৰ্চিটি, গুৱাহাটী ইউনিভাৰ্চিটি হওঁতে কাজিৰঙা ৰাষ্ট্ৰীয় উদ্যানৰ এখন হোটেল আছিলে, হোটেল অইল গ্লাছ। মঞ্জু বৰুৱা ডাঙৰীয়াই সকলোকে খোৱা লোৱাৰ দিহা কৰি দিছিল। আমাৰ বিদ্যাত মণ্ডলী ডক্টৰ বীৰেন্দ্ৰনাথ দত্তদেৱ, সতী গগৈ, বিৰাজ চৌধুৰী, অপৰ্ণা পদ্মপাতি আদি কৰি আৰু বয়স কম যিবিলাক আছিলে সেইসকলো আছিলে। তাতে কোনোবাই নাম দিছে বনচিৰিকা, কোনোবাই দিছে বনচিৰিকা, এনেকৈ কওঁতে আমিও কৈছোঁ যে বনচিৰিকা। আৰু তাৰ আগতে মোৰ যিখন গ্ৰন্থ আছে, মোৰ গ্ৰন্থত মই বনচিৰিকা বুলিয়ে উল্লেখ কৰা হৈছিলে। গতিকে আজিও মই বনচিৰিকা নামটোকে দিলোঁ। গতিকে ইহঁতৰ বংশ কমি নাযায় যদি আমি মৰমৰ চকুৰে চাওঁ। আৰু যিবিলাক আজিকালি গাঁৱে ভূঞে নগৰে চহৰে টাৱাৰ সৃষ্টি কৰিলে, এই টাৱাৰবোৰৰ কাৰণে বনচিৰিকাৰ বংশটো কম হৈ গৈছে আৰু বনচিৰিকাৰ বংশটো কমি গৈছে। মূল কাৰণটো সেইটো। আৰু সেইদিনাখনে মই এই বনচিৰিকাৰ কথা কওঁতে সামান্য এটা ভুল হৈছিলে। এই মেকুৰী সম্পৰ্কত নামটো কোৱা গৈছিলে, মেকুৰী চৰাই বুলি কোৱা গৈছে। এইটো মানে কোৱাত ভুল হৈছে, আচলতে নহয়। গতিকে এই মেকুৰী জাতীয় চৰাই আৰু সাপবিলাকে মানে আগতে কৰিছিল, আজিকালিতো সাপেই নাই। গতিকে মেকুৰীয়ে আজিকালিও অন্যায় কৰি আছে। গতিকে বেছিকৈ অন্যায় কৰিছে টাৱাৰবিলাকে। গতিকে এই টাৱাৰবিলাক যদি আমি কমাব পাৰোঁ, নোহোৱা কৰিব পাৰোঁ, তেতিয়াহ'লে কিন্তু এই চৰাইবিলাকৰ ভৱিষ্যত যথেষ্ট আছে। আৰু আমাৰ হাবিবনৰ যদি উন্নতি কৰি ৰাখিব পাৰোঁ, জোপোহা গছ বা জোপোহা উদ্ভিদৰাজিক বা ঘাঁহ বন এইবিলাকক বাঁহ সাজিবৰ কাৰণে এটা পৰিৱেশ দি ৰাখিব পাৰোঁ, তেতিয়াহ'লে ইহঁতৰো বংশ আমি বচাই ৰখাৰ সময় আজিও আছে। গতিকে মই ইমানকে ক'লোঁ।